Good afternoon everyone, welcome to Only Competition. ভালদৰে আপোনালোকে মুখ শুনি পাইছে নে পোৱা নাই এবাৰ জনাই দিয়ক. Can you hear me clearly? Good afternoon sir, like কৰিলো. Thank you so much Parag. যিসকল ষ্টুডেন্ট আহিছে এবাৰ লাইক কৰি দিয়া. মই গম পাইছো আপুনি ক'ব স্যাৰ আন্ধাৰ হৈ আছে, অকমান পিছত পোহৰ হৈ যাব. জাস্ট আপুনি লাইক কৰি দিয়ক. আচ্ছা, আজি এই সেশনটো ইমান বেছি ইম্পৰ্টেন্ট কিয় হয় হেতু মই আপোনাক কৈ দিও. এই সেশনটো ইম্পৰ্টেন্ট হয় বিকজ আপুনি যে বিচাৰি থাকে স্যাৰ ৰিডিং কম্প্ৰিহেনশনৰ কোৱেশ্চন লাগে, ৰিডিং কম্প্ৰিহেনশনৰ কোৱেশ্চন লাগে, ৰিডিং কম্প্ৰিহেনশনৰ কোৱেশ্চন মই এই সেশনটোত আনিছো. আচ্ছা, এটা কথা মনত ৰাখিব, ৰিডিং কম্প্ৰিহেনশন হয় বহুত দীঘলীয়া. ইটা মই বোৰ্ডত ৰিডিং কম্প্ৰিহেনশন আৰু কোৱেশ্চন আনিব নোৱাৰো, সেই কাৰণে যিসকল প্যাসেজ আজি আমি পঢ়িম সেই প্যাসেজটো টেলিগ্ৰাম চেনেলত দিয়া আছে. সো ইটালৈকে যদি আপুনি আমাৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰা নাই, স্ক্যান কৰি জয়েন কৰিব পাৰে, নহলে ডেসক্ৰিপশন বক্সটো এবাৰ খুলি লওক. ডেসক্ৰিপশন বক্সটোত খুলি টেলিগ্ৰাম চেনেলৰ লিংক দিয়া আছে, জয়েন কৰি লওক আৰু ইতিয়াতে আপুনি আৰসিটো ডাউনলোড কৰি থক. আমি আরসি ৰে স্টার্ট নকৰো, রিডিং কম্প্রিহেনশনৰে স্টার্ট নকৰো, প্ৰথমে নরমাল কোশ্চেন কৰিম আৰু তাৰ পিছত রিডিং কম্প্রিহেনশনত যাম. সো আপোনাৰ এটা টাইম আছে যে আপুনি ডাউনলোড কৰি নিজৰ কাষত থব পাৰিব. ঠিক আছে, লেটস স্টার্ট উইথ দ্য সেশন. প্ৰথম আমি স্টার্ট কৰিবলৈ গৈ আছো সিম্পল প্ৰিপজিশনৰ কোশ্চেনেৰে. কোশ্চেনত সুধিছে the book is lying dash the shelf. shelfত কিতাপখন পঢ়ি আছে. সো কি হ'ব লাগে আনসাৰ? What should be the correct answer? So, আপনি দেখি পাব যে আপোনাৰ এখন টেবল আৰু টেবলৰ ওপৰত কিতাপ থবলৈ আপুনি শেলফ বনাইছে. শেলফৰ ওপৰত কিতাপখন আপোনাৰ আছে, শেলফৰ ওপৰত আছে. সো যেহেতু শেলফৰ ওপৰত আছে তেন্তে আপুনি কোনটো প্ৰিপজিশন লিখিব লাগিব? অন প্ৰিপজিশন লিখিব লাগিব. এট লিখিব নোৱাৰে, ইন লিখিব নোৱাৰে, ইনটু তো লিখিবই নোৱাৰে. কিয় ইনটু লিখিব নোৱাৰে? ইনটু হয় আপোনাৰ মুভমেন্টৰ প্ৰিপজিশন. কিহৰ প্ৰিপজিশন হয়? মুভমেন্টৰ প্ৰিপজিশন. যেটা আপোনাৰ কিবা কাম হৈ থাকে তেতিয়া আপুনি ইনটু প্ৰিপজিশনটো ব্যৱহাৰ কৰে. মুভিং অন টু দ্য নেক্সট কোৱেশ্চন. she has not eaten anything dash morning. ৰাতিপুৱাৰ পৰা একো খোৱা নাই. সো ৰাতিপুৱাৰ পৰা যদি একো খোৱা নাই তেন্তে কি শব্দ ব্যৱহাৰ কৰিব? স্যার লাইট অন কৰি দিয়ক. কৈ দিছো আনন্দ লাইটটো অন. এটা কোৱা কি আনসাৰ হ'ব লাগে? আমি যেটা পাস্টৰ স্টার্টিং পয়েন্ট অফ টাইম যদি বুজিবলৈ যাও, ভূতকালত থকা স্টার্টিং পয়েন্ট যদি আমি বুজিবলৈ যাও তেন্তে আপুনি কি ব্যৱহাৰ কৰিব লাগিব? তেতিয়া আপুনি ব্যৱহাৰ কৰিব লাগিব সিন্স প্ৰিপজিশন. সো কারেক্ট আনসার কি হ'ব? she has not eaten anything since morning. ৰাতিপুৱাৰ পৰা ইতিয়ালৈ একো খোৱা নাই. ৰাইট? সো কারেক্ট আনসার কি হ'ব? সিন্স হ'ব. মুভিং অন টু দা নেক্সট কোয়েশ্চন. Here we go. Identify the correct sentence. Each of the students has a book. Each of the students have a book. Each of the students are having a book. Each of the students have a book. প্ৰথম কথা, অপশন ডি তো যদি আপুনি চাবলৈ যায়, যদি ইচ অফ লেখা আছে তেন্তে আপোনাৰ যেটো নাউন থাকিব হে নাউনটো প্লুৰেল হ'ব লাগিব. ৰাইট? নাউনটো প্লুৰেল হ'ব লাগিব, সিঙ্গুলার হ'ব নোৱাৰে. সো দেয়াৰফৰ দিস ইজ ৰং. ইচ আমাৰ কেনে ধৰণৰ প্ৰনাউন হয়? ইচ আমাৰ হয় ডিস্ট্ৰিবিউটিভ প্ৰনাউন হয়, আমি ইনডেফিনিট প্ৰনাউন বুলি কওঁ, আৰু দুইটা কেছতে ই সিঙ্গুলার হয়. যদি আপোনাৰ সাবজেক্টটো মানে কৰ্তাটো যদি সিঙ্গুলার হয় তেন্তে আপোনাৰ ক্রিয়া কি হ'ব লাগিব? সিঙ্গুলার হ'ব লাগিব. না আমি চাবলৈ যাও হ্যাভ প্লুৰেল হয়, হ্যাভিং প্লুৰেল হ'ব, আরো প্লুৰেল হ'ব. সো দেয়ারফর এতে হ্যাভিং টু একচুয়ালি আমি হ্যাভিং টুক আমি টার্গেট নকৰো, হ্যাভিংৰ মিনিং বেলেগ হয়. সো আর আপোনাৰ প্লুৰেল হয়. কারেক্ট আনসার কি হ'ব? অপশন এ. ইয়াত জাস্ট মই আপোনাক এটা কথা সুধিবলৈ গৈ আছো. এটো ৰাতিপুৱাৰ ক্লাছত মই সুধিছিলো, ইটা আকৌ সুধিলাম বিকজ বহুত ষ্টুডেন্টে ৰাতিপুৱাৰ ক্লাছটো এটেন্ড কৰা নাই. এটা সেন্টেন্স আছে, ইচ student
each student have come, each of the students are available. সদায় মনত ৰাখিব each শব্দটো নহয় pronoun হয় আৰু adjective হয়. pronoun কিটা হ'ব যেটা noun আৰু each ৰ মাজত যদি আপুনি verb লিখি দিয়ে preposition লিখি দিয়ে তেতিয়া হি as a pronoun কাম কৰিব আৰু যদি each আৰু noun ৰ মাজত আপুনি একো শব্দ ব্যৱহাৰ নকৰে তেন্তে আপোনাৰ each টো কি হ'ব adjective হ'ব. সো ইয়াত আপুনি যদি গোটেইকিটা সেন্টেন্স চাই গোটেইকিটা সেন্টেন্সতে each ৰ পিছত of লেখা আছে তাৰ পিছত noun টো আহিছে. সো ইয়াত each টো কেনে ধৰণে ব্যৱহাৰ কৰা হৈছে as a pronoun ব্যৱহাৰ কৰা হৈছে. Moving on to the next question, the child was afraid dash the dark. আন্ধৰৰে ভয় কৰে. সো আন্ধৰৰে ভয় কৰে এটুকে ইংলিশত আমি afraid ৰ লগত কোনটো প্ৰিপজিশন ব্যৱহাৰ কৰো afraid ৰ লগত আপোনাৰ প্ৰিপজিশন ব্যৱহাৰ হ'ব of. ঠিক আছে the child was afraid of the dark. ঠিক আছে afraid of the dark. He is the tallest boy dash the class. Now he is the tallest boy in the class among the class কি হ'ব লাগে answer কি হ'ব লাগে answer he is the tallest boy dash the class. এটা class যেটা আমি কথা পাতি আছো we are talking about a enclosed space. ঠিক আছে enclosed space. যদি ইয়াত class টো অতৰাই দি ইয়াত যদি the class টো অতৰাই দি মই his friends লিখি দিলু হয় his friends যদি লিখি দিলু হয় তেতিয়া আপুনি ব্যৱহাৰ কৰিব লাগিলে হয় among তেতিয়া আপুনি among ব্যৱহাৰ কৰিলে হয় কিন্তু ইতিয়া যেটা মই ইয়াত কি লিখিছো ক্লাস বুলি লিখিছো ক্লাস means a enclosed space আৰু enclosed space ৰ লগত আপুনি কোনটো প্ৰিপজিশন লিখিব লাগিব in লিখিব লাগিব ইয়াত মই এটা ডিফাৰেন্স আকৌটো আপোনাক বুজাইছো প্ৰিপজিশনৰ ক্লাছত ইতিয়া আকো বুজাই দিও between আৰু among ৰ মাজত কি ডিফাৰেন্স আছে between আপুনি লিখিব লাগিব যদি আপুনি দুইটা বস্তু দুইটা মানুহৰ কথা পাতি আছে বা দুটা জাগাৰ মাজৰ কথা পাতি আছে দুটা বস্তুৰ মাজত দুটা জাগাৰ মাজত দুটা মানুহৰ মাজত যদি কথাটো হৈ আছে তেন্তে আপুনি between লিখিব লাগিব কিন্তু দুইটাতকৈ বেছি যদি আপোনাৰ মানুহ বস্তু বা জাগা আছে তেন্তে আপুনি কি লিখিব লাগিব among লিখিব লাগিব that is the difference ঠিক আছে ইয়াত আনসার among নহয় between নহয় ইয়াত আনসার হ'ব in the class. Moving on to the next question, correct spelling. Privilege or correct spelling কি হ'ব লাগে privilege or correct spelling কি হ'ব লাগে record class কি হ'ব কৈ আছো ভাই আৰে in এটো কৈছোন record class নহয় বাবা আচ্ছা এটা কথা মই কৈ দিও দে সোয়া এই স্টুডিওটোত আপুনি গম পাই নহয় মই বেলেগ জায়গাত আপোনাৰ ক্লাস কৰাই আছো ইয়াত নহয় আপোনাৰ কমেন্টস পঢ়িবলৈ মই অকমান তলত চাব লাগে সো মই ইমান বেছি ইন্টাৰেক্ট কৰিব নোৱাৰো হিদিনা এজন ষ্টুডেন্টে মোক কৈছে স্যাৰ মোৰ কমেন্টস আপুনি পঢ়া নাই কমেন্টস পঢ়ু কিন্তু এটো জায়গাত নহয় কম্পিউটাৰটো তলত আছে আই লেভেলত নাই কমেন্টসটো ভালদৰে দেখি নাপাও আৰু যদি মই কমেন্টস পঢ়িবলৈ চাও তাতে টাইম যাব তাৰ পিছত আপোনাৰ কমেন্টটো পঢ়িলো তাৰ পিছত আকৌ বুজালো সো ইয়াত অকমান প্ৰবলেম হৈ যায় সেই কাৰণে নহয় এই স্টুডিওটোত কমেন্ট পঢ়াটো অকমান টান হৈ যায় সো ৰেকৰ্ডেড ক্লাস নহয় মই ক্লাসটো লাইভে লৈ আছো ঠিক আছে সো यस কি হ'ব লাগে আনসার প্ৰিভিলেজৰ অপশন ডি ইজ দা কারেক্ট আনসার ঠিক আছে অপশন ডি ইজ দা কারেক্ট আনসার প্ৰিভিলেজৰ ডি আপোনাৰ নাহে ইয়াত যেনে এজ লেখা আছে প্ৰিভিলেজ কোৱাতে আমি ডি শব্দটো ব্যৱহাৰ কৰো কিন্তু লেখাতে ডি শব্দ আপোনাৰ নাহে পি আৰ আই বি আই এল ই জি ই হ'ব এল ই ডি জি ই নহয় ঠিক আছে সো কারেক্ট আনসার হ'ব অপশন ডি পার্ট অফ দি স্পিচ she sings beautifully ইয়াত আপোনাক সুধিছে এই যে বিউটিফুলি শব্দটো আছে বিউটিফুলি শব্দটো কি হয় এডজেক্টিভ হয় নাউন হয় অ্যাডভার্ব হয় নে ভার্ব হয় very simple sir sound to distorted type হৈ আছে মই গম পাইছো আজি নহয় সোয়া আপুনি যদি একদম মানে বুজি পাইছে তেন্তে মোক কৈ দিয়া স্যার বুজি পাও সো দ্যাট আমি ক্লাসটো কন্টিনিউ কৰিব পাৰিম যদি একদম বুজিব নোৱাৰাকে ডিস্টারবেন্স হৈ আছে তেন্তে আনফরচুনেটলি ক্লাসটো আমি ইয়াতে হে কৰিব লাগিব ৰখাই দিব লাগিব মানে মই ক্লাসটো হোৱাৰ আগতে বহুত বেছি মাইকৰ লগত না জুজি আছিলো সেই কাৰণে আপুনি দেখি পাইছে না 1-2 মিনিট লেট হৈ গৈছে ক্লাসটো স্টার্ট কৰাতে মই জেনাৰেলি ক্লাস লেট নকৰো মই মাইকৰ লগতে জুজি আছো কিন্তু মই
ঠিক কৰিব নোৱাৰিলো আনফৰচুনেটলি মই ঠিক কৰিব নোৱাৰিলো যদি একদমে আপুনি বুজি পোৱা নাই কিবা একদম ডিস্টাৰবেন্স আহি আছে বা একৰে আপুনি বুজি পোৱা নাই তেন্তে চ্যাটত কৈ দিয়ক মই ক্লাসটো ইয়াত ৰখাই দিম প্ৰাইভেট কৰি দিম মোস্ট প্ৰবাবলি কাইলে আপোনাৰ ক্লাসটো কৰি দিয়া হ'ব কিন্তু যদি আপুনি বুজি পাই আছে মই মানে ক্লাসটো ৰখাবা খোজা নাই বুজি পাই আছে তেন্তে আজি অকল আপুনি সহ্য কৰি লওক নেক্সট ক্লাসৰ পৰা আমি ঠিক কৰাই লম ঠিক আছে নো প্ৰবলেম বুজি পাই আছো স্যাৰ ঠিক আছে ওকে নাও আহি যাও কোশ্চেন ইয়াত লেখা আছে বিউটিফুলি এটা কথা সদায় মনত ৰাখিবা দে 90% কেছত আপুনি যদি এডজেক্টিভৰ পৰা এডভাৰ্বলৈ যায় তেন্তে অকল দুটা শব্দ আপুনি নিজৰ এডজেক্টিভৰ পিছফালে লগাই দিব লাগিব এডভাৰ্ব বনাই দিব পাৰে যেনে এটা শব্দ আছে বিউটিফুল বিউটিফুল হয় কি বিউটিফুল হয় আপোনাৰ ক্যাৰেক্টাৰ ক্যাৰেক্টাৰ মানে এডজেক্টিভ মানে বিশেষণ হে ছোৱালীজনী কিমান ধুনিয়া ধুনিয়া কি হয় ছোৱালীজনীৰ ক্যাৰেক্টাৰৰ কথা পাতি আছো ছোৱালীজনীৰ বিশেষণৰ কথা পাতি আছো বিশেষতা কি ছোৱালীজনী খুব ধুনিয়া ৰাইট সো ধুনিয়া আপোনাৰ কি হয় বিউটিফুল বিউটিফুল ইজ আ এডজেক্টিভ এডজেক্টিভৰ পৰা জেনাৰেলি আমি যদি এডভাৰ্ব বনাবলৈ যাওঁ তেন্তে বেলেগ একো কৰিব নালাগে 90% অফ দি কেসেছত আমি অকল ly যোগ দিব লাগিব লাষ্টৰ যে আপোনাৰ লাষ্টত যে আছে সাফিক্সত বিউটিফুলৰ লগত ly এটা যোগ দি দিয়ক বিউটিফুলি হৈ যাব হেনে ধৰণে ইন্টেলিজেন্টৰ লগত ইন্টেলিজেন্টলি হৈ যাব ৰাইট সো ly যদি যোগ দিয়ে আপুনি এডভাৰ্ব বনাই দিব পাৰে the correct answer is beautifully again এটা কথা মই আকৌ কৈ দিও 100% শব্দৰ লগত নহয় কিছুমান শব্দ আছে যেনে মাইজাৰৰ মাইজাৰলি কিন্তু এডজেক্টিভ হয় এডভাৰ্ব নহয় এডভাৰ্ব যদি বনাবা লাগে আমি আৰু শব্দ তাতে এড কৰিব লাগিব ঠিক আছে সো therefore 100% নহয় 90% শব্দৰ লগত আপুনি কৰিব পাৰে মাইজাৰ নাউন হয় একচুয়ালি নাউনৰ লগত ly লগালে আপুনি এডভাৰ্ব বনাব পাৰে এনিৱেজ মুভিং অন টু দা নেক্সট কোৱেশ্চন চুজ দ্য সিনোনিম অফ ডিলিজেন্ট বহুত বাৰ আমি কৰিছো সো ইয়াতে আমি বেছি টাইম ক্ষতি নকৰো ডিলিজেন্ট মানে কি হয় জনে কাম কৰি খুব ভাল পায় নিজৰ প্যাশনৰ কামটো কৰি আছে তেন্তে ভালদৰে কামটো কৰি আছে কাম কৰা তাৰ মন বহিছে so therefore lazy কি হ'ব antonym হৈ যাব careless কি হ'ব antonym হৈ যাব slow not related so therefore the correct answer is hard working industrious আৰু এটা শব্দ আছে industrious আপোনাৰ কি হৈ যাব synonym হৈ যাব industrious যেনে ants বিলাকৰ কাৰণে আপুনি antৰ যদি ক্যাৰেক্টাৰ এটা বিচাৰে ant কি হয় ant মানে আপোনাৰ এটো চিটি বুলি যে কয় so ant industrious hoy industrious aru diligent they are synonyms moving on to the next question antonym of ancient or antonym ki hobo option d hard working bohiya acha ji hokol student aisa please like kora de ya a question tur pisot amar reading comprehension start hobole goi ase so ji hokol student e reading comprehension or pdf to download kora nai ইতিয়াতে যোৱা টেলিগ্রাম চ্যানেলত অলরেডি দিয়া আছে কোনটা টেলিগ্রাম চ্যানেল কাৰ টেলিগ্রাম চ্যানেল ডেসক্রিপশন বক্সত যেটো লিংক দিয়া আছে সেই লিংকেৰে আপুনি টেলিগ্রাম চ্যানেলটো জয়েন কৰক আৰু তাৰ পিছত আপুনি পিডিএফ টো ডাউনলোড কৰি লওক বিকজ প্যাসেজ টো নহয় বেছি ভালকে আপুনি তাত দেখি পাব মই কৈ আছো ইয়াত দেখি নাপায় মই নিজৰ ফালৰ পৰা কৈ আছো ইয়াত আপুনি ভালকে প্যাসেজ টো দেখি নাপায় হেতু মোৰ গ্যাৰান্টি সো সেই কাৰণে মই প্যাসেজ টো অলরেডি টেলিগ্রাম গ্ৰুপত দিছো আপুনি যদি টেলিগ্রাম গ্ৰুপত নাই তেন্তে আপুনি ইতিয়াতে জয়েন কৰি লওক ওকে এনশিয়েন্ট মানে হয় পুৰণি হ'ব সিনোনিম সো ওল্ড হৈ যাব সিনোনিম এন্টিক মানে পুৰণি হয় হিস্টোরিক মানে অফ কোর্স পুৰণ কথা কৈ আছো সো কারেক্ট আনসার কি হ'ব মডার্ন টেকনোলজি বুলি কয় নহয় সো মডার্ন মানে হয় নতুন এনশিয়েন্ট মানে পুৰণ মডার্ন মানে নতুন সো অপোজিট হৈ গল এটো কোশ্চেন বিএডত নহয় মই অলরেডি আপোনাক কৈ আছো দিস ইজ নট বিএড লেভেলৰ কোশ্চেন নহয় হা এই কোশ্চেন তো আপুনি এনকাউন্টাৰ কৰিব পাৰে ডিএলএডত এনে ধৰণৰ সিনোনিম এন্টোনিম আপুনি এনকাউন্টাৰ কৰিব পাৰে নাও before we go to the next part যেটো আপোনাৰ ৰিডিং কম্প্ৰিহেনশন হয় আপোনালোকক মই কৈ আছো যে ডাউনলোড কৰি লওক আৰু যদি ইতিয়ালৈকে ডাউনলোড কৰা নাই টেলিগ্রাম চ্যানেলত গুচি যাওক ঠিক আছে টেলিগ্রাম চ্যানেলত পিডিএফ টো দিয়া আছে সেকেন্ড ইটা কি 2 লাখ চাকৰিৰ কথা ইলেকশনৰ পিছত কমিশনত কোৱা হৈছে
আৰু আমাৰ সিএম স্যাৰে এইটো বস্তুও কৈছে যে মই এটা হে গঠন কৰিছো কমিটি গঠন কৰিছো জনে এই 5 বছৰত 2 লাখ জবৰ কাৰণে ভেকেন্সিৰ কথাটো ভাবি আছে বা হিহতে বিচাৰি আছে সো देयरफॉर আপুনি নিজৰ ফালৰ পৰা ইতিয়াৰ পৰা প্ৰেক্টিস কৰিব লাগিব আৰু সেই কাৰণে যি কোনো এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰিবলৈ আমাৰ অল আসাম গভৰ্ণমেন্ট ফাউন্ডেশন বেচ এটা আমি স্টাৰ্ট কৰিছিলো बैच 1 to already full হৈ গৈছে बैच 2 আমাৰ স্টাৰ্ট হ'বলৈ গৈ আছে নাও बैच 2 ৰ কাৰণে এটা গুগল ফৰ্ম মই ডেসক্ৰিপচন বক্সত দি থৈছো নীড অ্যাসিস্ট্যান্স বুলি লেখা আছে সো তাত আপুনি গুগল ফৰ্মটো ফিল কৰি দিয়ক নহলে ডেসক্ৰিপচনত যে ফোন নম্বৰ দিয়া আছে ফোন নম্বৰটো আপুনি কল কৰি যোগাযোগ কৰিব পাৰে Moving on to the next part, that is reading comprehension. So, I already আপোনাক কৈছো যে reading comprehension আপুনি দেখি নাপাব দেখি পাইছে না কিমান সৰু সো ইতিয়া যেটো পিডিএফ মই আপোনালোকক টেলিগ্ৰাম গ্ৰুপত দিছো সেই পিডিএফ টো সাইড বাই সাইড ওপেন কৰি লওক বা বেলেগ এটা ডিভাইসত ওপেন কৰি লওক আমি ইয়াত পঢ়িম প্ৰথমে ৰিডিং কম্প্ৰিহেনশনত কৈছে কি আৰু তাৰ পিছত আমি আনসাৰটো দিম Now, কি কোৱা আছে dawn in the text means প্ৰথমে dawn শব্দটো আমি বিচাৰিব লাগিব D A W N dawn দে D O N dawn নহয় The world is now warmer than almost any time since the end of the last ice age and on present trends will continue to reach a record high for the entire period since dawn of civilization মনত আছে না আমি প্রিপজিশন কৰিছিলো প্রিপজিশনত মই কৈছিলো যে ডন মানে কি হয় ডন মানে হয় যেটা সূৰ্য উদয় হয় সূৰ্য উদয়ক আমি ডন বুলি কওঁ কিন্তু লিটারাল মিনিং প্যাসেজত সুধা নাই প্যাসেজত কি কৈছে ডন অফ সিভিলাইজেশন ডন অফ দি ডে বুলি কোৱা নাই ডন অফ সিভিলাইজেশন কৈছে সো সিভিলাইজেশন যেটা আমাৰ স্টার্ট হয় হেতুক আমি ডন অফ সিভিলাইজেশন বুলি কওঁ সো देयरफॉर যি সকল স্টুডেন্টে ইয়াত মই দেখি পাইছো কিছু মানে সানরাইজ বুলি লিখিছে লিটারালি ডন মানে সানরাইজ হয় লিটারালি ডন মানে সানরাইজ হয় কিন্তু প্যাসেজত সানরাইজ হিসাবে ব্যৱহাৰ কৰা নাই প্যাসেজত কি কৈছে এটা সিভিলাইজেশনৰ উত্থান মানে এটা সিভিলাইজেশন যেটা স্টার্ট হয় হেতুক আমি ডন অফ সিভিলাইজেশন বুলি ক'ব পাৰো সো কারেক্ট আনসার কি হ'ব কারেক্ট আনসার হ'ব বিগিনিং ঠিক আছে ডন অফ সিভিলাইজেশন মানে বিগিনিং অফ সিভিলাইজেশন স্টার্টিং অফ সিভিলাইজেশন সো কারেক্ট আনসার হ'ব অপশন বি আপোনালোকে কি দিছে বি বুলি দিছে early start of yes correct পাৰাগ ধুনিয়া মুভিং অন টু দা নেক্সট কোৱেশ্চন নাও ইয়াত সুধিছে বাল্মি মানে কি হয় ঠিক আছে এটা বাল্মি বিচাৰি যাও প্ৰথমে কোট আছে সো আমাৰ ডন অফ দি সিভিলাইজেশন ইয়াত আছিল the study published in the journal science a global overview Holocene period known as the Holocene began in the last their data compiled did look back over a much longer era previous research which went back to scientists says further evidence that modern day global warming isn't natural but result of rising since industrial revolution became the scientists said northern quote as a balmi mo point era tolot ase niki The other way to look at this 25% of time since last year is warmer than ice. Take attention to sunrise everything will change by the end of the century. Climate warming predicts an additional increase of 2 degrees. Carbon is at to balmi na. Scientists say it's further evidence that modern day but results of rising carbon emission have rapidly grown since the industrial scientists say the northern hemisphere. আপুনি যদি পায় মোক এবাৰ লাইনটো কৈ দিব দে মই বাল্মিটো পোৱা নাই মই কিন্তু পোৱা নাই আপুনি যদি পায় মোক কৈ দিব পাইছে নেকি কোনোবাই পাইছে ফার্স্ট প্যারাগ্রাফতে আছে চাই ল ৰবা তেন্তে study has found a study published in journal give over earth's temperature over past yet perfect thank you so much relatively balmy period known as the Holocene মই তাতে স্কিপ কৰি দিছিলো সরি সো বাল্মিৰ মানে কি হয় hot period cool period warm period ne cold period ki hobo lage answer so balmy mane hoy iman besi apunar gorom hua na lahe dhire okoman gorom poise so it is not hot it is warm thik ase it is not hot it is warm question hoy যে earth's temperature over the past 11300 years a relatively balmy period known as the Holocene balmy period mane ki hobo warm period not hot period warm period
Moving on to the next question. The Earth's temperature has increased quickly since. Earth's temperature কেতিয়া rise हुआ start হৈছে? Paragraph to আপোনাৰ তাত আছে, আপুনি paragraph to পঢ়ি ফেলে এবাৰ মোক answer to দিয়কচোন। এটো answer আপুনি মোক দিয়ক যে আপোনাৰ Earthৰ temperature rise हुआ কেতিয়া start হল? Rise हुआ start কেতিয়া হৈছে? Scientists say it is further evidence that modern day global warming isn't natural but the result of rising carbon dioxide emissions that have rapidly grown since the industrial revolution began 250 years ago. So ketar pare apuna earthor temperature rapidly mane bahut joldi increase hua start hoise and answer hobo the industrial revolution. Industrial revolutionৰ পিছত 250 বছৰৰ পিছত আপোনাৰ কি স্টার্ট হৈ গল ইনক্রিজ হোৱা স্টার্ট হৈছে স্যার ফার্স্টলি অল প্যারাগ্রাফ পঢ়ি লৈ নাই সোৱা কথাটো হয় যেটা আপুনি এটা টাইম ক্ৰাঞ্চিং এক্সাম দি আছে সি APSC ৰ এক্সাম আৰু এ যে DLED ৰ হল BEd ৰ হল এই এক্সামটো অকমান ডিফারেন্ট হয় আপুনি যদি ইয়াত প্যারাগ্রাফ পঢ়িব প্ৰথমে বহে আৰু তাৰ পিছত আনসাৰ দিব বহে তেন্তে বহুত ষ্টুডেন্টৰ দৰে আপুনি টাইম ম্যানেজ কৰিব নোৱাৰিব সো টাইম যদি ম্যানেজ কৰিব লাগে তেন্তে আপুনি কি কৰিব লাগিব প্ৰথমে কোৱেশ্চন পঢ়িব লাগিব কোৱেশ্চন পঢ়ক তাৰ পৰা কি ওয়ার্ডটো আপুনি প্যাসেজত বিচাৰক কি ওয়ার্ডটো মার্ক কৰি লওক ডাইৰেক্ট তাৰ পৰা আনসাৰ দিয়ক দ্যাট সেভস মাচ মোর টাইম हाँ पैसेज तो पढ़िब पारे हे कारणे आपनाक 2-3 घंटा আগতে মই पैसेज तो দি থৈছো আপুনি তেটা पैसेज तो পঢ়ি লব পাৰিলে হয় ইটা যদি ইটা আপুনি ডাউনলোড কৰিছে একো নাই पैसेज तो পঢ়ি লওক ধুনিয়াকে লাষ্টত এবাৰ মই पैसेज तो পঢ়ি লম ঠিক আছে কিন্তু এক্সামত আপুনি কোনটো স্ট্র্যাটেজি ব্যৱহাৰ কৰিব এক্সামত স্ট্র্যাটেজি ব্যৱহাৰ কৰিব প্ৰথমে কোৱেশ্চন পঢ়িব লাগিব তাৰ পিছত আপুনি पैसेজত যাই হে ওয়ার্ডটো মার্ক কৰিব আচ্ছা এই স্ট্র্যাটেজিটো কোত কাম নকৰে হেতু মই কৈ দিও 100% strategy to কাম নকৰে 100% নহয় আপোনাৰ 80-90% কোৱেশ্চন ওলাই দিব কিন্তু এটা দুটা কোৱেশ্চন থাকি যাব যেটো আপুনি এনেকে আনসাৰ দিব নোৱাৰে যেটো আপুনি গোটে প্যাসেজটো পঢ়িব লাগিব গোটে প্যাসেজটো পঢ়িব কোট লাগিব যত উদা হয় যে অথাৰে কব কি খুজিছে প্যাসেজৰ মিনিংটো কি প্যাসেজৰ টোনটো কি সো এনে ধৰণৰ যে আপোনাৰ ইনফ্লুয়েন্সৰ কোৱেশ্চন আহে যেনে এবাৰ APSC ৰ যদি আপুনি কোৱেশ্চন চাবলৈ যায় যিমান কোৱেশ্চন আহিছে এনে ধৰণৰ কোৱেশ্চন আহিছে যে এতে অথাৰে কি কব খুজিছে অথৰৰ মিনিংটো কি এতে অথাৰে এই শব্দটো কিয় ব্যৱহাৰ কৰিছে সো देयरफॉर ইয়াত যেটা অথৰৰ মাইন্ডসেট বুজিব লাগিলে আপুনি গোটে প্যাসেজটো পঢ়িব লাগিব সো গোটে প্যাসেজটো যদি পঢ়িব লাগে তেতিয়া ইনফ্লুয়েন্সৰ কোৱেশ্চন আপুনি ইনফ্লুয়েন্সৰ কোৱেশ্চন কৰিবলৈ গোটে প্যাসেজটো পঢ়িব লাগিব এনে ধৰণৰ কোৱেশ্চন কৰিবলৈ নাই ডাইৰেক্ট আপুনি প্যাসেজ পঢ়িবলৈ আনসাৰটো দিব পাৰে মুভিং অন টু দ্য নেক্সট কোৱেশ্চন প্ৰিভেন্ট মিন্স প্রিভেন্টৰ মিনিং কি হয় এতে তো এটো আপুনি চাবই না লাগে সার্টেনলি প্রিভেন্ট দ্যাট লেখা আছে প্রিভেন্টৰ মিনিং কিন্তু আপুনি এটো প্যাসেজৰ পৰা নহয় এনে আপুনি কব পাৰে প্রিভেন্টৰ মানে কি হয় what do you mean by prevention short passage hole ha short passage hole apuni passage to prothome ita mo kom eta ke sob ma short passage eta ani dekhi paise na pdf to download korise na duta long passage ase eta short passage ase duita long passage apuna BEd or hoy etu I think Gauhati University 2018 or hoy aru jitu next passage aniso hetu Dibrugarh University 2022 na 2024 or asile ঠিক আছে সো আমি দুইটাই চাম বাট এটা শর্ট প্যাসেজ DLED এর কেনে ধৰণৰ প্যাসেজ আহে হেতু চাম প্ৰথমে এই কোৱেশ্চনটোৰ আনসাৰ দিয়া প্রিভেন্ট মানে কি হয় সিম্পল প্রিভেন্ট মানে হয় যেটো বস্তু আপুনি হবলে দিয়া নাই রাইট হবলে দিয়া নাই যদি আপুনি ৰখি দিছে বস্তুবোৰ হেতু প্রিভেন্ট কৰা বুলি কয় সো কারেক্ট আনসার কি হ'ব কারেক্ট আনসার হ'ব স্টপ নেক্সট কোৱেশ্চন হল আপোনাৰ Which of the following statement is correct? Now, a statement je apuna question ahil. Etur karone apuni gote passage to pohibo lagibo. Unfortunately, yat gote gita statement apuni sabo lagibo. So therefore, you have to read the whole passage. So read the whole passage and find out the answer. Je yare bhitor kontu statement correct hoy. The temperature will increase by 1.3 degree in the next 100 years.
সো 1.3 ডিগ্ৰী এটা একদম সঠিক ভাৱে লেখা আছে ক'ত আছে 1.3 ডিগ্ৰী লেটস সি নাম্বাৰ বেছি ইজিলি আপুনি ফাইন্ড আউট কৰিব পাৰিব ইয়াত লেখা আছে সো লাষ্ট পেৰাগ্ৰাফত it's taken just 100 years for the average temperature to change by 1.3 degrees when it took 5000 years to do it before so ইয়াত কৈছে যে ইতিয়া রিসেন্টলি আমি দেখি পাইছো 1.3 ডিগ্ৰী চেঞ্জ হবলে অকল 100 বছৰ লাগিছে আগৰবাৰ 1.3 ডিগ্ৰী চেঞ্জ হোৱাতে 5000 বছৰ লাগি গৈছিল নাও ইয়াত কি লিখিছে দ্য টেম্পারেচার উইল বি ফিউচার টেন্সৰ নহয় এটো পাষ্ট টেন্সত কথা পাতি আছে past tense to survey hoy so option a to hobo nuare the holocene began after the last major ice age eta holocene or kotha ekdom first passage ote lekha asile so therefore let's figure it out ki likhise the study published in the journal Science aims to give a global overview of earth's temperature over past 11300 years a relatively balmy period known as the holocene so holocene ki hoy balmy mane okoman gorom ei gorom tu ohar agote ice age asile mane ekdom thanda hoi asile earth tar se dhire dhire okoman gorom porise so a statement to apunar correct hoy statement b is correct the holocene began after the last major ice age jeta ekdom thanda hoi goise tar pisot holocene apunar start hoise eta muk kokson examiner trick Option C, there will be an additional increase of 2 degrees by end of the century. ene dhoroner kotha koto lekha howa nai northern hemisphere would freeze again within 100 years freezing or kotha gote paragraph ot koto lekha howa nai so option C aru option D to apunar nohoy correct answer ki hobo option B hobo moving on to the next part So this is a paragraph jitu ami DLED et dekhi paisilu DLED 2019 ot a paragraph to aise now this is a short paragraph or jodi apunar question ahe tete apuni paragraph prothome pohibo because 4-5 লাইনৰ আপোনাৰ paragraph থাকে হেতু একবাৰতে পঢ়ি আপুনি হেক কৰি দিব পাৰে ডাইৰেক্ট কোৱেশ্চনৰ আনসাৰ আহি যাব short paragraphৰ বেছি কোৱেশ্চন না থাকে short paragraphৰ এটা বা দুটা কোৱেশ্চন আপোনাৰ থাকিব পাৰে so therefore here we go neem is a tall evergreen tree with a small bright green leaves its bark is hard rough and scaly neem oil is effective in treatment of skin diseases its leaves are used in treatment of chicken pox neem tea is usually taken to relieve headache and fever its flowers are used to cure intestinal problems neem bark and gum also yield valuable medicines the bark of neem tree is bark mane gom pai noy is a gosor he thake apunar stem thake tree amar bark thake thik ase brown color je material to hoy smooth and green rough and scaly soft and scaly hard and green prothom line ote lekha ase je neem tree jito bark hoy its bark is hard rough and scaly so therefore option B will be the correct answer rough and scaly moving on to the next question next question at hodise neem leaves are beneficial in treating so neem leaves e ki apunar treat kore treatment ki hor treatment diye এটা ডাইরেক্ট আপোনাক কি হুদিছে নিম লিভছৰ কথা হুদিছে এটা নিমৰ বহুত বিলাক বেলেগ বেলেগ বস্তু আছে চাবা নিম অইল ইজ এফেক্টিভ ফৰ স্কিন ডিজিজেস সো স্কিন ডিজিজ ইয়াত লেপ্ৰসি আছে লেপ্ৰসি আপন হ'ব নোৱাৰে বিকজ হেতৰ কাৰণে নিম অইল ওলাব লাগিব ইটস লিভস আৰ ইউজড ইন ট্ৰিটমেন্ট অফ চিকেন পক্স সো নিম লিভস এ কিহৰ কাৰণে আপোনাৰ হেল্প কৰে চিকেন পক্সৰ কাৰণে হেল্প কৰে বেনিফিশিয়াল হয় তাৰপিছত neem tea is usually taken to relieve headache its flowers are used to cure intestinal so intestinal problem hol apuna neem flowers aru headache and fever or karone apuni neemor sa এটা আপনি কব স্যার নিমৰ চা বনাবলৈ তো নিমৰ গছৰ পাতে ইউজ কৰিব লাগিব প্যাসেজত লেখাই আছে হেনে ধৰণৰ কিবা কথা প্যাসেজত পাইছে যে নিমৰ লিভছৰ পাৰে নিমৰ কি কয় আপুনি চা বনাব পাৰে বা নিমৰ অইল বনাবলৈ আপোনাৰ নিমৰ পাতে দৰকাৰ পৰে লেখা আছে নাই লেখা প্যাৰাগ্ৰাফত যি লেখা আছে আপুনি অকল হিখিনিৰ পাৰে আনসাৰ আনিব লাগিব নিজৰ নলেজ উলাই কিনি আপুনি আনসাৰ ওলাব নোৱাৰে লেখা আছে প্যারাগ্রাফত যে নিম লিভছৰ পাৰে চিকেন পক্স ট্রিট হয় বাস আমি ইখিনিয়ে জানো নিজৰ নলেজটো এড নকৰিব সো কারেক্ট আনসার কি হ'ব কারেক্ট আনসার হ'ব অপশন বি চিকেন পক্স
okay okay now next আপোনাৰ যেটো প্যাৰাগ্ৰাফ আছে হেতু আকৌ বিএডৰ কাৰণে প্যাৰাগ্ৰাফ আমি লং টাইপ প্যাৰাগ্ৰাফ কৰিম and মোৰ হৈছিলে চিকেন পক্স নিমৰ পাত দি ভাল হৈছে সোয়া কুলেন্দৰে তো প্ৰ্যাকটিক্যাল কৈয়ে দিলে now before we go to the next question মই জানো আপোনালোকে লাইক কৰা নাই এবাৰ চেক কৰি লও লাইক কৰিছে নে কৰা নাই যি অকল ষ্টুডেন্টে লাইক কৰা নাই প্লিজ লাইক কৰক আপোনালোকে কৈছিলে যে ৰিডিং কম্প্ৰিহেনশন লাগে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনৰ ৰিডিং কম্প্ৰিহেনশন আনিছো মই নিজা কোৱেশ্চন বনোৱা নাই দে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন হয় এইবিলাক সো আপোনালোকে যদি ইটালৈকে লাইক কৰা নাই এবাৰ লাইক কৰি দিয়ক আৰু সাবস্ক্ৰাইব কৰিব যদি ইটালৈকে সাবস্ক্ৰাইব কৰা নাই বহুত জোৰে বৰষুণ পৰিছে ভাই মোৰ ইয়াকে লাগি শব্দ আহিছে okay moving on to the next question যেটালৈকে add হয় তেটালৈকে কোৱেশ্চনে কৰিব পাৰিম so recent study points out that consumer research is best done by so consumer research ৰ কথা হৈছে প্ৰথমে আপুনি গোটে প্যাৰাগ্ৰাফত consumer research শব্দটো বিচাৰি লওক ক'ত আছে even as car shoppers been sees in Cadillac, Mercedes and BMW, showroom sees United Research hired by Toyota Motor Corporation discreetly watch prospective car buyers inspect the cars. The researchers noted only whether the customers kicked the tires but also they dressed, what questions they asked, whether they appeared. Just asking people question is not going to reveal anything, said the professor of marketing and psychology. The best way to get an in-depth understanding of consumer values is to watch people buying and using product. Such people watching are the newest trend in consumer research. So yaar amar consumer research prothombar ব্যবহার করা হয়েছে a rather daring technique 5 years ago. So ki likhise recent studies points out that consumer research is best done by. So consumer researcher best argument ki dia ase paragraph je consumer research best kene dhorone koribo para so consumer lekha ase the best way to get an in-depth understanding of consumer values is to watch people buying and using product kene dhoroner manue ki bostu kini ase aru hetur ব্যবহার kene dhoroner kora hoise that is important so answer ki hobo marketing analyst watching people giving out questionnaires radical companies the correct answer is option B watching people right watching people last pata sir last pata buja na ma ki watching people voice ki hol sir hello voice ohana hello mor matto ahise ne ohana ebar koi diokson mane borukhun start hoy gol hobo pare matto okoman gusi jabo pare okay moving on to the next question jeta leke apuni answer dia next question to ami start koro the term cultural anthropologist in the passage refers to so cultural anthropologist kot ase eta starting or pare ami pohisu cultural anthropologist poa na or rather daring technique 5 years ago the hiring of cultural anthropologist ki koa hoise the hiring of cultural anthropologist to observe and often videotape consumers in stores shopping malls and even their own homes has become a standard practice for many large corporations and some of the leading advertising agencies so cultural anthropologist ki hobo pare cultural anthropologist ki hobo pare what should be the answer so anthropologist or meaning to apuni gome pa anthropologist mane hoy someone who studies human kind audible sir audible yes sir clear yes thik ase so anthropologist ki hoy anthropologist hoy jana human kind er uporat pohe so cultural anthropologist ki hobo ei matro jitur kotha ami pati asilo je manue কিনি থকা বস্তুটো চাই তাক ভিডিও টেপ কৰে হেতুক এনালাইসিস কৰে সো হেতুৰ কাৰণে কাক ইনভলভ কৰা হৈছে কালচারাল anthropologist so study of structure of man
structure of man of study কৰিবলৈ নহয় one who studies mankind its societies and customs yes option b হ'ব লাগে a man who deals with the study of origin of mankind নহয় আৰু option d কি আছে ৰবা এক মিনিট চাই লওঁ option d আছে one who organizes cultural show so option d ও নহয় option d ও নহয় কি হ'ব correct answer হ'ব আপোনাৰ option b moving on to the next question most companies do not let out information on বেছিভাগ কোম্পানীয়ে কোনটো বস্তু লুকাই থব খোজে so companies with radically different approaches to marketing from Toyota known for its advertism style to the far more conservative Procter and Gamble have come to rely on what is known as in the industry as the observational research. Such research study consumer attitude toward a wide range of products and services including fast food, over-the-counter medicine, household products, travel and personal care items. What companies spend on such research is usually a closely held secret. What companies spend on such research মানে হে ৰিসাৰ্চটোত কিমান পইচা কোনটো ৰিসাৰ্চত এই যে আপুনি এইবিলাক ৰিসাৰ্চ কৰিছে such researchers study consumers attitude towards a wide range of products যে সার্ভিস কেনে ধৰণৰ হ'ব লাগে ফাস্ট ফুড কোনটো মানুহে ভাল পাই আছে ওভার দা কাউন্টার মেডিসিন কোনটো বেছিভাগ মানুহে কিনি আছে হাউস হোল্ড প্ৰডাক্ট কোনটো কিনি আছে ট্ৰেভেল এন্ড পাৰ্সোনাল কেয়ার আইটেমস কিমান কিনি আছে আৰু কোনটো কিনি আছে না এনে ধৰণৰ ৰিসাৰ্চৰ ওপৰত কিমান পইচা কোম্পানীয়ে খৰচ কৰি আছে সেই বস্তুটো কোম্পানীয়ে লুকাই থয় হেতুৱে কোৱেশ্চন উঠিছে most companies do not let out information on the expenditure incurred on people watching not so much the hidden motive of the consumer not so much the money spent on personal care and items the consumer's attitude on products and services so a হ'ব লাগে না d হ'ব লাগে নে b হ'ব লাগে নে c হ'ব লাগে কি হ'ব লাগে আনসার ইয়াৰ so ইয়াৰ আনসার হ'ব গোটে গিটা অপশন একদম ডাইরেক্ট ম্যাচ নকৰে কিন্তু the closest answer কি হ'ব closest answer option a হ'ব the expenditure incurred on people watching মানে যি সকল মানুহে ৰিসাৰ্চ কৰি আছে সিহঁতৰ ওপৰত কিমান পইচা খৰচ কৰিছে সেই পইচাটো কোম্পানীয়ে ৰিভিল নকৰে option a will be the correct answer okay question number 22 আপোনালোকে নিজে আনসার দিয়ক প্যাসেজ তো অলরেডি আপনার লগত আছে মই প্যাসেজ তো অকমান সাইড কৰি দিছো কোশ্চেন তো অকমান আপোনাৰ ওপৰত উঠাই দিছো সো দ্যাট আপোনালোকে দেখি পাব the Toyota Corporation market research do all the following except so Toyota Corporation এ কোনটো বস্তু নকৰে বাকি গিটা অপশনত থাকা বস্তু বিলাক কৰে কিন্তু কোনটো বস্তু নকৰে সেই বস্তুটো আপুনি ক'ব লাগিব note the way consumers kick the tires note the consumers warned by the potential customers note how the customers drive the cars note the expression of the customers to know whether they are timid or confident so Toyota marketing team e kontu bostu kora nai kontu bostur upor research kora nai motive of the consumer নহয় note how the customers drive yes correct so বাকি সব লেখা আছে যে টয়োটাৰ এই যে মানুহবিলাক ৰখি থাকে সিহঁতে চাই যে টায়াৰত কি কৰিছে নে কৰা নাই so this is done note the consumer what মানুহে কি পিন্ধি আহিছে কিনিবলৈ সেই বস্তুটোও নোটিস কৰে so এটোও কৰা হয় note how the customer drives the car না এটো টয়োটাৰ মানুহে হে নকৰে নোটিস নকৰে বা এতে লেখা হোৱা নাই নোটিস করেও যদি প্যাসেজত ডাইরেক্টলি লেখা হোৱা নাই যে মানুহে গাড়ী কেনেকে চলাই সেই বস্তুটো নোটিস কৰে নাই বাকি এক্সপ্রেশন কনজিউমার কনফিডেন্ট হয় নে ভয় কৰি আহিছে সেই বস্তুটো নোটিস কৰা হয় সো বাকি সব অপশন হয় অকল অপশন সি টু টয়োটা কর্পোরেশনে নকৰে companies have come to rely frequently on which method to study purchase pattern মানুহে বস্তুবোৰ কেনেকে কিনিছে সেই বস্তুটো কোম্পানীয়ে কেনে ধৰণে বিচাৰে what should be the correct answer psychological research human resource development
টেকনলজিক্যাল রিসার্চ এন্ড ডেভেলপমেন্ট অবজারভেশনাল রিসার্চ গোটে প্যাসেজটোৱে কিহৰ ওপৰত আছে গোটে প্যাসেজটোৱে আছে অবজারভেশনাল ৰিসাৰ্চৰ ওপৰত যে আমি এনে ধৰণৰ মানুহ আনিছো কনজিউমাৰ কি আছিল এন্থ্ৰোপলজিষ্ট আনিছো হিহতৰ অকল এটা যে আমি দোকানত বহিম আৰু মানুহজনে কেনে ধৰণৰ এক্টিং কৰি আছে হেতু অবজাৰ্ভ কৰিম আৰু হেতু নোট ডাউন কৰিম so therefore the correct answer is companies have come to rely frequently on observational research right observational research so the correct answer is option D so এটুৱে আছিল আপোনাৰ তিনিটা প্যাসেজ এই তিনিটা প্যাসেজ আজি আমি পঢ়িলো আপোনালোকে কৈ থাকে প্যাসেজ আনিব ইটা সোৱা প্যাসেজ টু স্টাৰ্ট কৰাৰ লগে লগে ষ্টুডেন্ট যিসকল ষ্টুডেন্টে পঢ়িবলৈ আহিছে সিহঁতে গুছি গৈছে প্যাসেজ কোনো ভাল নাপায় সেই কাৰণে মই যে আপোনাক প্যাসেজটো দি দিও ইটা যে আপোনাৰ হাতত প্যাসেজ আছে সেই কাৰণে আপুনি বহি আনসাৰ দি আছে যদি প্যাসেজটো আপোনাৰ হাতত নাথাকিলে হয় মই বোৰ্ডত লিখিলো হয় না আপুনি পঢ়িব পাৰিলে হয় না আপুনি কোৱেশ্চনৰ আনসাৰ দিব পাৰিলে হয় সেই কাৰণে মই যে আপোনাক কৈ থাকো আমাৰ WhatsApp গ্ৰুপটো জয়েন কৰা আমাৰ Telegram গ্ৰুপটো জয়েন কৰা for these kind of sessions এনে ধৰণৰ সেশনৰ আগত মই PDF টো অলৰেডি বিলাই দিও ঠিক আছে so therefore আপুনি হে প্যাসেজটো অলৰেডি পাই যাব মুভিং অন টু দ্য নেক্সট পাৰ্ট passive voice চেঞ্জ কৰিম এতিয়া আমি এটুৱে আমাৰ অলমোস্ট লাষ্টে হ'বলৈ গৈ আছে সেশনটো the gardener waters the plants daily now এটু passive voice কেনেকৈ লিখিব লাগিব মই অলৰেডি আপোনালোকক লাষ্ট সেশনৰ পৰা বুজাই আহি আছো মই প্যাসেজ ভাল পাওঁ ওকে ঠিক আছে পৰাগ স্যাৰ প্যাসেজ কেটা মান আহিব সাবা DLED এর যদি আমি কথা পাতো DLED এর টোটাল ইংলিশৰ মার্কস হয় 10 সো 10 মার্কসৰ ভিতৰত আপোনাৰ এটা বা দুটা কোশ্চেন আহিব সো প্যাসেজটো হৰুৱে থাকিব কিন্তু যদি আপুনি বিএড এর পৰীক্ষা দিবলৈ গৈ আছে স্পেশালি গুৱাহাটী ইউনিভাৰ্সিটি সো তাতে 30 নম্বৰ 30টা কোশ্চেন আহিব ইংলিশৰ সো 30টা যদি কোশ্চেন আহে তাত আপুনি এক্সপেক্ট কৰিব পাৰে যে প্যাসেজত 5টা 4টাৰ পৰা 5টা কোশ্চেন আপুনি এক্সপেক্ট কৰিব পাৰে প্যাসেজৰ পৰা সো ডিফারেন্ট হে থাকিব aspect থাকিব okay now change to passive voice the gardener waters the plant so pani kone paই আছে গছ গছনিয়া পাই আছে ফুলে পাই আছে কোনে দি আছে গার্ডেনারে দি আছে সো গার্ডেনার তো আহি যাব লাস্ট পজিশনত ঠিক আছে বাই গার্ডেনার সিম্পল প্লান্টস আহিব ফার্স্ট পজিশনত প্লান্টস ঠিক আছে ইটা আমি সাম কোনটো টেন্সত লেখা আছে অ্যাক্টিভ ভয়েসৰ সেন্টেন্সটো the gardener waters the plant waters that means simple present tense ত লেখা হৈছে verb first form plus s লেখা আছে simple present tense that means passive voice or simple present tense ত আমি লিখিব লাগিব so the plants are okay verb third form লিখিব লাগিব watered by the gardener daily the plants were হ'ব নোৱাৰে past tense the plants are been হ'ব নোৱাৰে been হলে continuous tense হয় the plants have been হ'ব নোৱাৰে perfect tense হয় correct answer কি হ'ব option A হ'ব moving on to the next question change to indirect speech he said I will help you tomorrow মই কাইলে তোমাক হেল্প কৰিম so he said যদি অকল আপোনাৰ যেটো verb আছে reporting verb আছে তাত যদি said লেখা থাকে তেন্তে আপুনি conjunction এটা নিজৰ ফালৰ পৰা এড কৰি দিব লাগিব indirect speechত হেতু হৈছে that so he said that I কেনেকৈ চেঞ্জ হ'ব I চেঞ্জ হ'ব সাবজেক্টৰ ওপৰত সাবজেক্টটো যদি he থাকে তেন্তে I টু he হৈ যাব সাবজেক্টটো যদি she হল হয় she হৈ গল হয় it ঠিক আছে ইয়াত he আছে so he ইটা কথাটো হল will to indirect speechত আমি কোনটো ফর্মত চেঞ্জ কৰো সো আমি যদি will দেখি পাও will আপোনাৰ জেনাৰেলি কি হয় will হয় আপোনাৰ প্ৰেজেন্ট টেন্সৰ বা ফিউচাৰ টেন্সৰ আৰু এই I will help you হয় এটা প্ৰমিস যে মই তোমাৰ হেল্প কৰিম ইনডাইৰেক্ট স্পীচত এই will to আপোনাৰ কিহত চেঞ্জ হৈ যাব would চেঞ্জ হৈ যাব will to আপোনাৰ would চেঞ্জ হৈ যাব কাক হেল্প কৰিব মোক হেল্প কৰিব সো দিস you to আপোনাৰ need চেঞ্জ হৈ যাব যে মোক হেল্প কৰিব সো therefore now গোটে চেঞ্জ আমি দেখি পাইছো tomorrow the next day okay tomorrow following day বা next day আমি চেঞ্জ কৰি দিও now he said that he will লিখিব নোৱাৰো indirect speech he said that he would
help you লিখিব নোৱাৰো আমি indirect speech he said that he would help me the next day is the correct answer option C so tomorrow আপুনি দুই ধৰণে indirect speech লিখিব পাৰে এটা হয় the next day যেটো আপুনি ইয়াত দেখি পাই আছে এটা হয় the following day বুলিও লিখিব পাৰে tomorrow the following day বুলিও আপুনি লিখিব পাৰে so correct answer কি হ'ব option C right moving on to the next question passive voice who wrote this letter a letter to কোনে লিখিছে now letter to আপোনাৰ কি হ'ব who wrote this letter now এটা question questioner answer হদা questioner যেটো passive form থাকিব হেতু questionতে change হ'ব ঠিক আছে questioner passive voice to questionতে change হ'ব now যেহেতু who ৰে আপোনাৰ question to start হৈছে তেন্তে আমাৰ subject to passive voice কি হৈ যায় আমাৰ subject to passive voice object হৈ যায় so who to কিহত change হৈ যাব whom কিন্তু সেই চেঞ্জ তো কৰাৰ আগতে আপুনি এটা প্ৰিপজিশন লিখিব লাগিব আৰু সেই প্ৰিপজিশনটো হৈছে by তেতিয়াহে আমি গম পাম যে নেক্সট যেটো শব্দ হ'ব দ্যাট ইজ অবজেক্ট সো অপশন সি টু তো আনসার নহয় by whom was this letter written okay by whom this letter was written আচ্ছা আৰু এটা কথা যদি আপুনি কোৱেশ্চন লিখি আছে কোৱেশ্চন লিখিলে মই কি কৈছিলো সেন্টেন্স কেনেকৈ লিখিব লাগিব question মানে প্ৰশ্নবাচক আপুনি যদি বাক্য লিখিবলৈ যায় ইনভার্স সেন্টেন্স হৈ যায় প্ৰথমে verb আহিব তাৰ পিছতহে আপোনাৰ সাবজেক্টটো আহিব সো প্ৰথমে verb আহিলে অপশন বি তো আমাৰ হ'ব নোৱাৰে অপশন সি নহয় by whom is this letter written by whom was this letter written এটা was হ'ব লাগে নে is হ'ব লাগে হেতু ডিপেন্ড কৰিব a টু শব্দত wrote wrote কি হয় verb সেকেন্ড ফর্ম হয় simple past tense so simple past tense হলে আপুনি isত চেঞ্জ কৰিব নোৱাৰে কিহত চেঞ্জ কৰিব লাগিব wasতে চেঞ্জ কৰিব লাগিব so correct answer হ'ব by whom was this letter written option A is the correct answer moving on to the next question tomorrow the next day by whom ঠিক আছে A হ'ব নেকি yes স্বপ্না A হ'ব was this letter written by whom না was this letter হ'ব নোৱাৰে A হ'ব oh yes okay A হ'ব change to indirect speech she said what a beautiful sight now swa ইয়াত লেখা আছে what a beautiful sight লগতে exclamation mark আছে so যদি exclamation mark আমি generally দেখি পাও তেন্তে আমি কি ব্যৱহাৰ কৰিব লাগিব exclaimed শব্দটো ব্যৱহাৰ কৰিব লাগিব said শব্দটো অতৰাই দি exclaimed শব্দটো আমি লিখিব লাগিব so therefore ইয়াত আমি কি লিখিম ইয়াত লিখিম she exclaimed that ঠিক আছে she exclaimed that okay now she exclaimed that so ইয়াত নহয় অপশন এ ও আনসার নহয় অপশন ডি ও আনসার নহয় কনফিউজন কিহত লাগিব কনফিউজন লাগিব যে what লিখিব লাগে নে that লিখিব লাগে নাও শুনা এটা কথা ভালদৰে শুনা যদি আমি কোৱেশ্চন যদি আপোনাৰ ডাইৰেক্ট স্পিচত এই যে দুটা ডাবল কোটস আছে ইয়াৰে ভিতৰত কোৱেশ্চন এটা লেখা আছে কোৱেশ্চন মানে what is your name for example লইছো what is your name he asked me what is your name right so he asked what is your name এটো হৈ গল আপোনাৰ প্ৰশ্ন লেখাই থাকিলে আমি that ব্যৱহাৰ নকৰো তেতিয়া আপোনাৰ what টোৱে কনজাংশন হৈ যাব কিন্তু যদি প্ৰশ্ন লেখা নাই আপুনি you are not writing a question তেন্তে এক্সক্লেমেশনৰ লগত আপুনি that লিখিব লাগিব আপুনি আশ্চৰ্যচকিত হৈ গৈছে so what a beautiful scenery এনে ধৰণৰ সিনারি মই দেখিয়ে পোৱা নাই so হেতু আপোনাৰ কোৱেশ্চন নহয় হেতু হল আপুনি মন্ত্ৰমুগ্ধ হৈ গৈছে ৰাইট so therefore ইয়াত যে এক্সক্লেমেডৰ লগত what লিখিব লাগিব not necessary because আমি প্ৰশ্ন সোধা নাই আমি এক্সপ্লেইন কৰি আছো আমি ইমোশনটো প্ৰকাশ কৰি আছো so yat answer hobo option C she exclaimed that it was a very beautiful sight option C will be the correct answer thik ase okay so eta kaam koru ajir karone class tu ihinite ami hek kori diu ihinite amar class tu hek hobo like koriba share koriba subscribe koriba jihokal student ahisa and baki hini question ami next class
প্ৰেক্টিস কৰিম আচ্ছা ইটা এই সেশনটোৰ পিছতে এটা ইম্পৰ্টেন্ট সেশন হবলৈ গৈ আছে হে সেশনত ADRE ৰিজনিংত এবাৰ কি সিলেবাস হ'ব বা কেনে ধৰণৰ কোৱেশ্চন আহিব পাৰে হে ভিডিওটো আহিবলৈ গৈ আছে সো এই ভিডিওটো লাইক কৰি কিনে হে ভিডিওটো যাই লাইক কৰি দিয়া ইটা স্টার্ট হ'ব আমাৰ এই সেশনটো হে কোৱাৰ লগে লগে আপোনাৰ স্টার্ট হৈ যাব ঠিক আছে উইথ দ্যাট আই এম এন্ডিং দ্য সেশন মই সেশনটো হে কৰি আছো লাইক কৰিবা শেয়াৰ কৰিবা সাবস্ক্ৰাইব কৰিবা নোটস যদি লাগে টেলিগ্ৰাম চেনেলটো জয়েন কৰা থ্যাংক ইউ এভৰিवन আকৌ লগ পাম আপোনালোকক নেক্সট ক্লাছত